চাওক মাংসখিনি মই দুটা চিটি মাৰি নামাই থৈছোঁ, ইমান ধুনীয়াকৈ হেৰি হৈছে আৰু পিঁয়াজখিনিও চাওক কি গলি গৈছে দুটা হেৰিত চিটিত। তো এতিয়া ধুনীয়াকৈ বনাওঁ মাংসখিনি। কেৰাহী দিছোঁ, তেল গৰম হৈছে, এতিয়া মই ইয়াতে পিঁয়াজখিনি দিওঁ। পিঁয়াজ অলপ বেছিকৈ দিলে মানে গ্ৰেভিটো গাঢ়া হ'ব আপোনাৰ, সেইকাৰণে পিঁয়াজ অলপ মই বেছিকৈ দিছোঁ। আধা কেজি মাংসত আপোনাৰ 300 গ্ৰাম পিঁয়াজ দিছোঁ মই। পিঁয়াজখিনি যাতে ভালকৈ সিজি যায় তাৰ কাৰণে নিমখটো দি ল'ব আপোনালোকে। নিমখটো দিলে মানে পিঁয়াজটো সোনকালে গলি যায়, গলি যোৱাত সহায় কৰে। পিঁয়াজটো ভালকৈ ফ্ৰাই হৈ গ'ল, এতিয়া মই ইয়াতে জলকীয়াকেইটা দিওঁ। এইটো চাওক মই অনলাইন কিনিছিলোঁ, কি ধুনীয়া। এইফালে আপোনাৰ এইটো থাকে, ইয়াতে আপোনাৰ পানীখিনি এনেকৈ সৰি থাকিব দিব পাৰে, এইটো ওপৰত এনেকৈ থৈ দিব পাৰে। অনলাইন কিনিছিলোঁ, আপোনালোকক যদি লাগে মই লিংকটো দি দিম, আপোনালোকে কমেণ্ট কৰিব। আৰু এতিয়া মই মাংসখিনি দি দিওঁ। পিঁয়াজটো চাওক ইয়াতে ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে, ৰঙচুৱা হৈছে। এতিয়া মই ইয়াতে মাংসখিনি দি দিওঁ। মাংসখিনি মই বইল কৰোঁতেই ধুনীয়াকৈ ইয়াতে হালধি চালধি দি পিনে ধুনীয়াকৈ মেৰিনেট কৰি থৈ দিছিলোঁ, আপোনালোকে ঘৰত দেখে। চাওক মাংসখিনি ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ। ইয়াতে মই এতিয়া আলু এটা দি দিওঁ। আলু নহ'লেতো খাই ভাল নালাগে, আলুটো লাগে। সৰু সৰু চাইজৰ দুটা আলু ইয়াতে দি দিছোঁ। তাৰপিছত এটা গোটা নহৰু ইয়াতে দি দিওঁ। এইটো গোটা নহৰু দি খাই পিনে বিৰাট ভাল লাগে এনেকৈ। এতিয়া এইখিনি এনেকৈ ধুনীয়াকৈ অকণমান সময় ফ্ৰাই কৰোঁ। চাওকচোন, আপোনালোকে চাই থাকক, বিৰাট টেষ্টি লাগে এনেকৈ বনাই খাই। আপোনালোকে ফুল ৰেচিপিটো চাওক, আপোনালোকেও ট্ৰাই কৰিব। এইটো চাওক, এটা ভাইৰেল হৈছে যে কিবা নাৰিকল পিচ বুলি বেংগলত হেৰিত ইলেকশ্যনৰ হৈছে। এইটো নাৰিকল পিচ চাওক। তো ধুনীয়াকৈ এনেকৈ ফ্ৰাই কৰোঁ। অলপমান ইয়াতে মই এতিয়া হালধি দিওঁ। এতিয়া ইয়াতে মই আদা নহৰু পেষ্ট দিওঁ। আদা নহৰুখিনি দি পিনি ভাজোঁ ধুনীয়াকৈ। এতিয়া মই আদা নহৰুটো ধুনীয়াকৈ ভাজি হৈছে। ইয়াতে মই এতিয়া জিৰা অলপ গুড়া দিওঁ, যিটো মই নিজে বটি থৈ দিয়া, আপোনালোকে জানেই। জিৰা আছে ইয়াতে, এইখিনি দি পিনে এতিয়া ধুনীয়াকৈ অকণমান সময় ফ্ৰাই কৰোঁ। এতিয়া মই ইয়াতে পানী দিওঁ। মাংসখিনি ধুনীয়াকৈ ফ্ৰাই হৈছে, চাওক আলু একদম প্ৰায় সিজিয়ে গৈছে, মছলা পাতিও ধুনীয়া হেৰি হৈছে। তো মই এতিয়া পানী দিওঁ, যিখিনি পানী মানে মই এয়া চাওক মাংস বইল কৰা পানীখিনি, যিটো মটন ষ্টক আছিলে সেইখিনি দি দিম। বাছ, অকণমান আৰু গৰম পানী দি দিম। বাছ, এইখিনি এতিয়া মই ঢাকি দিওঁ এনেকৈ। মাংসখিনি এতিয়া ধুনীয়াকৈ উতল আহিছে, চাওকচোন আপোনালোকে। এনেও তাতে গৰম পানী দিয়া গৈছেতো। তো এতিয়া মই ইয়াতে মাংসৰ তেলখিনি দি দিওঁ। এই চাওক, যিখিনি চৰ্বি থাকে এইখিনি দি দিওঁ, নহ'লে মানে ভাজিলেতো এইখিনি গলি নোহোৱা হৈ যাব। এতিয়া সিজিব ধুনীয়াকৈ। আকৌ এইখিনি এতিয়া মই ঢাকনি দি দিওঁ। বলক আমি এতিয়া মাংসখিনি ঢাকনি গুচাই চাওঁ। চাওকচোন, পানী শুকাইছে প্ৰায়। এতিয়া আৰু ঢাকনি নিদিওঁ, মাংস সিজি গৈছে। চাওকচোন, চাওক তেলটো কেনেকৈ দেখি মানে খাব মন গৈছেনে আপোনালোকৰ? এতিয়া মই ইয়াতে ৰ'বক, কিছুমান মছলা পাতি দিব আছেতো বাকী। অলপ দেখিব ভাল লগাকৈ মানে মই হেৰি দিওঁ, কাশ্মীৰী জলকীয়াৰ গুড়ি অকণমান দিওঁ, যিটো মই নিজে পিচি থৈ দিছিলোঁ আনি। আপোনালোকে এইটো নিদিলেও একো নাই, মানে এইটো দেখাত অলপ ৰঙচুৱা হ'ব, তাৰ কাৰণেহে দিয়া গৈছে। নিজে খালে এইবিলাক দেখাই লাভ নাই। ধৰক আলহী আহিল কেতিয়াবা, হেৰি হ'ল আপোনালোকৰ ঘৰত, তেতিয়া এইবিলাক এনেকৈ দিব, যাতে আলহীয়ে দেখি কয় বা কি ৰঙচুৱা একদম। ধৰক যেনেকৈ আপোনালোকে ঘৰত থাকিলে মেকআপ নকৰিলেও হয় ছোৱালীবিলাকে, ঠিক তেনেদৰে আৰু ঘৰত খোৱাৰ কাৰণে ইমান এইবিলাক নিদিলেও হয়। যেতিয়া আলহী চালহী আহে বা ৰেষ্টুৰেণ্টত দিয়ে, যাতে দেখিব ধুনীয়া লাগে খাই। এইটোতো একো টেষ্ট বা এনেকুৱা হেৰিত একো হেৰি নকৰে ইহঁতে। এতিয়া মই ইয়াতে এড কৰোঁ আপোনাৰ জালুকৰ গুড়ি, জালুক অকণমান, যিটো মই নিজে পিচি থৈ দিয়া। আকৌ ক'লোঁ আপোনালোকক, ইয়াতে এইফালে বহুত পায়েই জালুক চালুকবিলাক, চব মই ইয়াতে নিজেই ধুনীয়াকৈ পিচি থৈ দিওঁ মছলা পাতিবিলাক। এইফালে মছলাৰ অভাৱ নাই, জুইটো কমাই দিছোঁ একদম, তাৰ কাৰণে হেৰি হৈ আছে। এতিয়া মাংসখিনি প্ৰায় হৈছেই আৰু মই ইয়াতে গৰম মছলাটো দিওঁ, যিটো মই নিজে পিচি থৈ দিয়া গৰম মছলা, আপোনালোকে জানেই। এয়া
ধুনীয়াকৈ গৰম মছলাখিনি দিওঁ অকণমান মই ইয়াতে এতিয়া কচুৰি মেথি ইউজ কৰোঁ বেছি নিদিওঁ অকণমান দিওঁ যিটো ধুনীয়া গন্ধ ওলাই নহয় মানে বিৰাট ভাল লাগে এতিয়া মোৰ মাংস প্ৰায় হৈ গ'ল শেষত মই এতিয়া এই নগা ধনিয়া পাতকেইটা ছটিয়াই দি পিনে ইয়াতে ধুনীয়াকৈ অলপ বেছিকৈ দিওঁ মাংসটো চাওক আপোনালোকে যি ধুনীয়া গন্ধ আহিছে নহয় আপোনালোকে যদি ফোনৰ ভিতৰৰ পৰাই গন্ধ শুঙিব পাৰিলে হয় মানে আচৰিত হৈ গ'ল এনেকুৱা ধুনীয়া চেণ্ট আহিছে তো এতিয়া এইখিনি মই এনেকৈ ঢাকি দিওঁ গেছটো অফ কৰি থৈ দিওঁ বাছ ফাইনেল আপোনালোকে মাংসটো চাওক কি তেল ওপৰত ভাহি আহিছে তো আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ